আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো মানুশ্ৰী চেতিয়াই। দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি ৰাষ্ট্ৰীয় তৃণমূল উদ্ভাৱনী বঁটা প্ৰদান কৰে। ইয়াৰ অধীনত উত্তৰ প্ৰদেশৰ এগৰাকী কৃষি বিজ্ঞানীক বিভিন্ন প্ৰকাৰৰ শস্যৰ বীজ উদ্ভাৱনৰ স্বীকৃতিত জীৱনজোৰা সাধনাৰ উদ্ভাৱনী বঁটা প্ৰদান কৰা হয়। ইফালে তামিলনাডুৰ এগৰাকী উদ্ভাৱকে পশু চিকিৎসাৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে ৰাষ্ট্ৰীয় তৃণমূল উদ্ভাৱনী পুৰস্কাৰ লাভ কৰে। তদুপৰি অনুষ্ঠানৰ সৈতে সংগতি ৰাখি গুজৰাটৰ গান্ধীনগৰৰ গ্ৰাম ভাৰতীত আয়োজন কৰা উদ্ভাৱন আৰু উদ্যমিতা উৎসৱৰো ৰাষ্ট্ৰপতিগৰাকীয়ে উদ্বোধন কৰে। কেন্দ্ৰীয় চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা দপ্তৰৰ সহযোগত নেশ্যনেল ইনোভেশ্যন ফাউণ্ডেশ্যনে উদ্ভাৱক আৰু সম্ভাৱ্য অংশীদাৰসকলৰ মাজত সম্পৰ্ক স্থাপনৰ লক্ষ্যৰে এই উৎসৱৰ আয়োজন কৰিছে। মুক্ত আৰু নিকা নিৰ্বাচনৰ স্বাৰ্থত আগন্তুক লোকসভা নিৰ্বাচনৰ ভোটিং মেচিনসমূহৰ 50% মেচিনত VVPAT ব্যৱস্থা সংলগ্ন কৰিবৰ বাবে বিৰোধী দলসমূহে জনোৱা আহ্বানৰ সন্দৰ্ভত দেশৰ উচ্চতম ন্যায়ালয়ে আজি শুনানি গ্ৰহণ কৰে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বৰ এখন বিচাৰপীঠে এই সন্দৰ্ভত নিৰ্বাচন আয়োগৰ মতামত গ্ৰহণ কৰাৰ লগতে এই বিষয়ত ন্যায়ালয়ৰ সৈতে সম্পৰ্ক ৰখাৰ দায়িত্ব এজন জ্যেষ্ঠ বিষয়াৰ ওপৰত অৰ্পণ কৰিবলৈ নিৰ্দেশ দিয়ে। বিৰোধী দলসমূহৰ কেইবাজনো নেতাই জনোৱা এক আবেদনৰ ভিত্তিত গ্ৰহণ কৰা এই শুনানিৰ পৰৱৰ্তী দিন অহা 25 মাৰ্চ ধাৰ্য কৰা হৈছে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ বিভিন্ন দাবী নিষ্পত্তিৰ শুনানি প্ৰক্ৰিয়া অব্যাহত ৰখা হৈছে। ইয়াৰ বাবে শুনানিৰ তাৰিখ, সময় আৰু স্থানৰ বিষয়ে নাগৰিকপঞ্জীৰ ক্ষেত্ৰ পৰ্যায়ৰ কৰ্মচাৰীসকলে ঘৰে ঘৰে গৈ জাননী দিয়াৰ ব্যৱস্থা কৰা হৈছে। আনহাতে শুনানিত উপস্থিত থাকিবলগীয়া ব্যক্তিসকলক তেওঁলোকে আবেদনৰ লগত দাখিল কৰা সকলো নথি পত্ৰৰ মূল কপি আৰু বৈধ ফটোযুক্ত পৰিচয় পত্ৰ লগত আনিবৰ বাবে অনুৰোধ জনোৱা হৈছে। তদুপৰি শুনানিৰ নিৰ্দিষ্ট সময়, তাৰিখ আৰু স্থানৰ বিষয়ে তথ্য লাভৰ বাবে জনসাধাৰণে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ৱেবছাইট www.nrcassam.nic.in লগ ইন কৰিব পাৰিব। অসমত অহা 11, 18, আৰু 23 এপ্ৰিলত 3টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া ভোটগ্ৰহণৰ পৰিপ্ৰেক্ষিতত ৰাজ্যিক নিৰ্বাচন আয়োগ আৰু প্ৰশাসনে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। নিৰ্বাচনৰ প্ৰস্তুতিৰ বুজ ল'বৰ বাবে কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ এটা উচ্চস্তৰীয় দল অহা 18 মাৰ্চ তাৰিখে অসমত আহি উপস্থিত হ'ব বুলি জানিব পৰা গৈছে। ইফালে অসমৰ নিৰ্বাচন আয়োগে এইবাৰ নিৰ্বাচনী আচৰণ বিধি বলবৎ কৰাৰ সমান্তৰালভাৱে ভোটদাতাসকলৰ মাজত সজাগতা বৃদ্ধি বিষয়ত গুৰুত্ব দিছে। নিৰ্বাচনত মহিলাসকলৰ অংশগ্ৰহণ বৃদ্ধি কৰাৰ লক্ষ্যৰে আইডিউ চৰা নামৰ এক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আনহাতে আগন্তুক নিৰ্বাচনত ভোটদাতাসকলে পৰিচয় পত্ৰ হিচাপে ভোটাৰ আইডি কাৰ্ডৰ উপৰিও আধাৰ কাৰ্ড, MGNREGA জব কাৰ্ড, বেংক আৰু ডাকঘৰে জাৰি কৰা ফটোযুক্ত পাছবুক, পান কাৰ্ড, পেঞ্চনৰ নথি পত্ৰকে ধৰি মুঠ 11 বিধ নথিৰ যিকোনো বিকল্প ব্যৱহাৰ কৰিব পাৰিব বুলি নিৰ্বাচন আয়োগৰ এখন বিজ্ঞপ্তিত প্ৰকাশ পাইছে। এইবাৰৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে আসন বুজাবুজিৰ সন্দৰ্ভত আলোচনাৰ বাবে মিত্ৰ দল অসম গণ পৰিষদৰ সৈতে বৈঠকত মিলিত হোৱাৰ বাতৰি পোৱা গৈছে। নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্যিক সভাপতিয়ে কালি অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত উপস্থিত হোৱাৰ বিপৰীতে আজি অসম গণ পৰিষদৰ প্ৰতিনিধিৰ এটা দলে বিজেপিৰ কাৰ্যালয়ত আলোচনাত মিলিত হোৱাৰ কথা। নেশ্যনেল বোৰ্ড অব এক্সামিনেশ্যনে অনুষ্ঠিত কৰা 2019 বৰ্ষৰ NEET PGত অৱতীৰ্ণ হৈ চিকিৎসা বিজ্ঞানৰ স্নাতকোত্তৰ মহলাত নামভৰ্তিৰ বাবে বিবেচিত হোৱা আৰু ইতিমধ্যে দূৰনিবতীয়া তথা দুৰ্যোগপূৰ্ণৰূপে ঘোষিত এলেকাত চিকিৎসা সেৱা আগবঢ়োৱা প্ৰাৰ্থীসকলৰ বাবে অসমৰ চিকিৎসা শিক্ষা সঞ্চালকালয়ে এক বিশেষ জাননী জাৰি কৰিছে। এই অনুসৰি 2010 বৰ্ষৰ পিছৰে পৰা এই সেৱা আগবঢ়াই অহা স্নাতক চিকিৎসকসকলৰ স্নাতকোত্তৰ প্ৰৱেশ পৰীক্ষাৰ মুঠ নম্বৰৰ সৈতে প্ৰতি বছৰৰ সেৱাৰ বিনিময়ত 3% সৰ্বোচ্চ 9% নম্বৰ অতিৰিক্তভাৱে সংযোগ কৰাৰ ব্যৱস্থা কৰা হৈছে। এই সন্দৰ্ভত উপযুক্ত প্ৰাৰ্থীৰ পৰা সঞ্চালকালয়ে অহা 22 মাৰ্চৰ ভিতৰত আবেদন পত্ৰৰ আহ্বান কৰিছে।
মঙ্গল গ্ৰহত ভৰি দিয়া প্ৰথমগৰাকী ব্যক্তি এগৰাকী মহিলা হোৱাৰ অধিক সম্ভাৱনা থকাৰ কথা নাছাৰ শীৰ্ষ বিষয়া জিম ব্ৰাইডেনষ্টাইনে প্ৰকাশ কৰিছে। আনহাতে চলিত মাহৰ শেষৰ ভাগত এই মহাকাশ গৱেষণা প্ৰতিষ্ঠানটোৰ পৰা প্ৰথমবাৰৰ বাবে কেৱল মহিলাৰ এটা দলে মহাকাশত অৱতৰণ কৰিব। উল্লেখযোগ্য যে 1978 চনত প্ৰথমবাৰৰ বাবে ছগৰাকী মহিলা মহাকাশচাৰী অন্তৰ্ভুক্ত হোৱা এই মহাকাশ গৱেষণা প্ৰতিষ্ঠানটোৰ বৰ্তমান 34% মহাকাশচাৰীয়ে মহিলা। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।